বৰপেটাত নগদ 5 লাখ টকালৈ উদ্ধাৰ হৈছে চোৰ দিন দুপৰতে বৰপেটা চহৰত চিলনি চোৰৰ সন্ত্ৰাক বৰপেটা চহৰৰ শান্তিনগৰৰ নিবাসী সুন দাস নামৰ লোকজনৰ টকাৰ বেগ লুটি লৈ গৈছে চোৰে লোকজনে গ্ৰামীণ বিকাশৰ বেংকৰ পৰা উলিয়াইছিল এই ধনখিনি এখন বলেৰ বাহনৰ পৰা চোৰে লুটি লৈ গৈছে 5 লাখ টকা সহ বেগটো কৌশলেৰে চোৰটোৱে লুটিলে এইখিনি ধন বাহনখনৰ তলত দেখুৱাই দিছিল কেইখনমান 10 টকীয়া নোট দহটকীয়া নোট বুটলি লোকজনে হেৰুৱালে 5 লাখ টকা ঘটনা সন্দৰ্ভত বৰপেটা সদৰ থানাত এজাহাৰ দাখিল কৰিছে সুন দাসে পি জি বেংকৰ পৰা 5 লাখ টকা উলিয়াই লৈ আহিছিলোঁ উলিয়ালে মই গাড়ী ৰাখিছিলোঁ মোৰ গাড়ীখন ৰাখিছিলোঁ আপোনাৰ এই জইণ্ট ডিৰেক্টৰ অফিচৰ ভিতৰত তো জইণ্ট ভিতৰত ৰাখি মই গেলোঁ যাই বহাৰ বহি মানে পইচাৰ কথা মই লেফ্ট চাইডত মানে চিটত থৈছোঁ আৰু ৰাইট চাইডে মই বহি গাড়ীখন বেক কৰিব লওঁতে একজন মানুহে কৈছে কি আপোনাৰ কিবা কি ক'লা মই ঠিক বুজি নাপালোঁ তাৰপিছত গাড়ীৰ পৰা মই নামি মই কি টায়াৰটো পামচাৰ বুলি ক'লা নেকি না কিয়ে যাই চাওঁ যে তাতে 10 টকীয়া লোট মানে মোটামুটি 70 টকামান পইচা পৰি আছে পৰি থকাৰ পিছত মই বোলো কি হ'ল পইচাকেইটা যিয়ে বাতিলি আনি বুজিছোঁ মোৰ পইচা নহয় যিয়ে নহওক তাতে থৈ দিলোঁ আৰু গাড়ীৰ ভিতৰত থৈ যে মই গাড়ীখন বেক কৰিব লাগে ইফালে দৰ্জাখন তাৰমানে খোলা আছে খোলা মানে একদম হেৰি নহয় এনে হেৰি কৰি থৈ দিছে যে বেক কৰিব লাগে দৰ্জাখন খোলা খেল খোলা যাৰ লগে লগে মই আৰু দৰ্জাখন খোলা খোলা তাৰ টান মাৰিলোঁ টান মাৰি চাওঁতে ভাও পইচাটো নাই মোৰ তিনিচুকীয়াত হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ্থীক প্ৰচণ্ড মাৰপিট তেজেৰে তুমুৰালি হ'ল এতিয়া ছেণ্ট ষ্টিফেন স্কুলৰ মেট্ৰিক পৰীক্ষাৰ্থী ছেণ্ট ষ্টিফেন স্কুলৰ 5 জন ছাত্ৰক বগৰাই বগৰাই প্ৰহাৰ কৰিলে 30 জনীয়া উদণ্ড যুৱকৰ দলে সোমবাৰে সাৰ্বজনীন বিদ্যালয়ত অনুষ্ঠিত হৈছিল মেট্ৰিক পৰীক্ষা আৰু পৰীক্ষাৰ শেষত ঘৰলৈ যোৱাৰ পথতে ছেণ্ট ষ্টিফেন স্কুলৰ 5 জনক ছাত্ৰক গুৰুতৰভাৱে প্ৰহাৰ কৰে উদণ্ড যুৱকৰ দলটোৱে তেজেৰে ৰাঙলী হৈছে 3 জন ছাত্ৰ কাজমা শৰ্মা নীতিন গুপ্ত আৰু সৰস মহেশ্বৰী আৰু 2 জন ছাত্ৰ সামান্যভাৱে আঘাতপ্ৰাপ্ত হৈছে আহত ছাত্ৰকেইজনক তিনিচুকীয়া অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে আৰু ঘটনাক লৈ ব্যাপক প্ৰতিক্ৰিয়া সৃষ্টি হৈছে এতিয়া তেজেৰে লুটুৰি পুটুৰি হৈছে 3 জন ছাত্ৰ ষ্টেন ষ্টিফেনৰ ছাত্ৰ জয় কুমাৰ শৰ্মা নীতিন গুপ্তা আৰু হৰ্ষ মহেশ্বৰী আৰু 2 জন ছাত্ৰ সামান্যভাৱে আঘাতপ্ৰাপ্ত হৈছে का टाइम था तो उस टाइम पे हम उन लोगों को मतलब ऐसा हुआ कि एक हमारा दोस्त है मोहित नाम का उसके पास आया और उसको बोल के गया कि तुम मेरे तरफ देख रहा था वो बोल के उसको टांग के ले गया पहले लड़ाई करने के लिए उस टाइम बातचीत करके सब कुछ सुलझ गया तो उसी दिन वो लोग धमकी दे रहा था कि लास्ट एग्जाम के दिन करेगा प्रथम लगे थका घर लेकिन कजिया हो गल कजिया हर पास मैंने गोटेखी लाल कजिया लगे आम माइकी मानुखे जगत जब नो आम लगे पुलिस खी खबर दिल्ली मैंने गेटर बाहर पर ऊपर नाहे आम दायित्व ना गेट मारि दी है गेट खुलक क्यों ना ইমান ডাঙৰ কাজিয়া হৈছে মাৰপিট চলিছে আপোনালোক কিয় ওলাই যোৱা নাই আমি কৈছোঁ আপোনালোক ওলাই অলপ ৰখি দিয়ক সেই জেগাত ষ্টুডেণ্টখিনিক অলপ হেল্প কৰকগৈ ইটো সেই যাৰ যিখিনি ষ্টুডেণ্ট হওক তেওঁলোক কিন্তু আমাৰ দায়িত্ব নাই আমাৰ পুলি আমাৰ ছুটি মানে ডিউটি খতম আমি আৰু ওলাই যাব নোৱাৰোঁ আমি স্কুলৰ এইখিনি কাজিয়া মাজত যোৱা নাছিলোঁ যে সেই জেগাটোত আমি যাওঁ দেখিছোঁ আৰু মানে মাৰপিট আমাৰ একে মানুহ যাব পৰাই নাই ইমান কাজিয়া হৈছে ভূপেন বৰাক যৌক ৰক্ষা মন্ত্ৰী জয়ন্ত মল্লবৰুৱাৰ আমাৰ প্ৰাৰ্থী ঘোষণা হোৱাৰ পিছত তেওঁলোকৰ দৌৰাদৌৰি লাগিছে 11টাৰ কথা ভবাই নাই বিৰোধীয়ে সুৰক্ষিত বুলি ভবা সমষ্টি 3টাক লৈ দৌৰাদৌৰি কৰিছে এতিয়া বিৰোধীয়ে ভূপেন বৰাক মইতো ভাবোঁ যে অসমৰ নহয় ভাৰতবৰ্ষৰ ভাল পলিটিকেল জোকাৰ আৰু তেওঁ কিছুমান জোক কৰি থাকে এইবিলাক মিডিয়াত বজে মানুহে চায় কেতিয়াবা কবিতা লিখে কেতিয়াবা বিভিন্ন ধৰণৰ জোক কয় এইবিলাক জোক চলি থাকে তেওঁলোকৰ তেওঁৰ জোকক লৈ আজিকালি বৰ তেওঁৰ যিটো জোকাৰ সেইটো অলপ আচলতে বৰ ভাল লগা আৰু আমিও সেইবিলাক আনন্দ লৈ থাকোঁ কেৱল মই এতিয়া এটা পৰিৱেশ দেখিছোঁ যে আমাৰ দলৰ প্ৰাৰ্থিত্ব ঘোষণা হোৱাৰ পিছত বিৰোধী দলবিলাকৰো প্ৰাৰ্থীবিলাকৰ দৌৰাদৌৰি দেখি আছোঁ কোনোবা ইটো সমষ্টিৰ পৰা সিটো সমষ্টি দৌৰিছে কোনোবা ইয়াৰ পৰা তালৈকে গৈছে বশিষ্ঠৰ বাজপেয়ী ভৱনত লোকসভা বিস্তাৰ গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈছে ৰাষ্ট্ৰীয় সাংগঠনিক সাধাৰণ সম্পাদকৰ বি এল সন্তোষৰ উপস্থিতিত অনুষ্ঠিত হৈছে এই বৈঠক বৈঠকত উপস্থিত মন্ত্ৰী পীয়ুষ হাজৰিকা জয়ন্ত মল্লবৰুৱা বিধানসভা উপাধ্যক্ষ নোমল মমিন সাংসদ পবিত্ৰ মাৰ্ঘেৰিটা প্ৰাৰ্থী তালিকা প্ৰকাশৰ পিছতেই নিৰ্বাচিত বিজেপিয়ে সাংগঠনিক দিশত কি কি ৰণনীতি ল'ব তাৰ ওপৰতে আলোচনা কৰা হৈছে এই বৈঠকত সৰ্বানন্দ সোণোৱালৰ নাম শুনি পলাব বিচাৰিছে লুৰিণজ্যোতি গগৈ সৰ্বানন্দ সোণোৱালে ডিব্ৰুগড়ত বহু লাখ ভোটত জিকিব বুলি মন্তব্য কৰিছে মন্ত্ৰী পীয়ুষ হাজৰিকাই যোৰহাটত তপন গগৈ 100% জয়ী নিশ্চিত বুলি মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে তেওঁ পলাই প্ৰত্যং দিব খুজিছে ডিব্ৰুগড়ৰ পৰা লখিমপুৰত ইলেকশ্যন খেলিব খুজিছে আৰু তেওঁলোকৰ দলৰ এজন নেতাই আমাৰ জিলা সভাপতি এগৰাকী কালি ৰাতিপুৱা ফোন কৰি ৰিকুৱেষ্টো কৰিছে তেওঁলোকক সহায় কৰিব পাৰি নেকি
ইমান দিনৰ পৰা কনফিডেন্স দেখাই আছিল, জিকিমে জিকিমে বুলি উলস্থল কৰি আছিল লুৰিণজ্যোতি গগৈ ডাঙৰীয়াই, সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নাম শুনি তেওঁ পলাই পত্ৰং দিয়া বুলি আমিও শুনিছোঁ। প্ৰেক্টিকেলি কি হয় নাজানো, কিন্তু শুনিছোঁ যে আৰু কথাটো যে কনফাৰ্ম, কাৰণ আমাৰ দিলে জিলা সভাপতিক এ জে পি দলৰ কাৰ্যকৰী সভাপতিয়ে ফোন কৰি পেলাই ৰিকুৱেষ্ট কৰিছে যে আপুনিও আগতে জাতীয়বাদী জাতীয়তাবাদী আছিলে, আমি জাতীয়তাবাদী, গতিকে আমাক সহায় কৰিব নেকি। গতিকে তেওঁলোকৰ এই অৱস্থাটো কিয় হৈছে, তেওঁলোকৰ মাজত কনফিডেন্স নাই, তেওঁলোকৰ বিশ্বাস নাই যে তেওঁলোকে ক'ৰবাত সমষ্টিত ইলেকশ্যন জিকিব পাৰে। গৌৰৱ গগৈ আচলতে পলৰীয়া, গৌৰৱ গগৈ যলৈকে যাব তাতে ভৰুৱাম মন্তব্য কৰিছে পীয়ুষ হাজৰিকাই। তাতে য'ত আমি ভোট নোপোৱা মানুহৰ সংখ্যা তাতে গৈ ইলেকশ্যন খেলিব। নগাঁৱত আমি আমাৰ নগাঁৱত আমি বেকফুটত আছোঁ, নগাঁৱত আমি বেকফুটত আছোঁ, আমি যোগ্যতাৰে প্ৰতিদ্বন্দ্বিতা আগবঢ়াম, কিন্তু নগাঁৱত বেকফুটত আছোঁ কাৰণেই তাতে গৌৰৱ গগৈ যাব বিচাৰিছোঁ, সাধাৰণ কথা, সেইটো সাধাৰণ কথা। যোৰহাটত ইলেকশ্যন জিকিব নোৱাৰে, সেইটো সেইকাৰণে নগাঁৱত জিকিব পাৰে বুলি ভাবিছে, সেইকাৰণে নগাঁৱত গৌৰৱ গগৈ ডাঙৰীয়া ইলেকশ্যন খেলাটো মই ভাবোঁ যে এইটো ধ্ৰুৱসত্য। আমি ৱৰ্কআপৰ কাকো নিদিওঁ, আমি যোগ্যতাৰে প্ৰতিদ্বন্দ্বিতা আগবঢ়াম। যোৰহাটতে খেলক য'তে নেখেলক, নগাঁৱৰ কথা মই নাজানো, যোৰহাটত খেলিলে 100% গৌৰৱ গগৈ ডাঙৰীয়া হাৰিব, তপন গগৈ ডাঙৰীয়া 100% জিকিব। গৌৰৱ গগৈ ডাঙৰীয়া তাতে কি, তাত তেওঁৰ সেই সমষ্টিটোত কণ্ট্ৰিবিউচন নাই, তেওঁলোক তাৰ পৰা পলাই, তেওঁ তাৰ পৰা পলাই গুচি আহিছিলে। অৰিজিনেলটো তেখেতলোক যোৰহাটৰে মানুহ, তাৰপাছত পলাই গুচি আহিলে কলিয়াবৰলৈকে, এইবাৰ পলাইছে ক'লৈকে, নগাঁৱলৈকে। গতিকে পলৰীয়াক মানুহে কিবা ভোট দিব বুলি মই নাভাবোঁ। তাতে তেওঁলোকৰ বিশেষ গৌৰৱ গগৈ ডাঙৰীয়াৰ যোৰহাটত বিশেষ কণ্ট্ৰিবিউচন আছে বুলি নাভাবোঁ। আকৌ কৈছোঁ, 100% তপন গগৈ ডাঙৰীয়া জিকিব, আৰু আপোনালোকে লিখি লওক গৌৰৱ গগৈ ডাঙৰীয়া নগাঁৱতে ইলেকশ্যন খেলিব। আমাৰ যিটো এটা সদায় যিটো আমি সদায় এটা সংকল্প লওঁ, প্ৰত্যাশী অনেক, প্ৰত্যাশা এক, গতিকে সকলোৱে বিচাৰিব পাৰে, সকলোৰে অধিকাৰ আছে। 25 বছৰ বয়স যাৰ হৈছে সকলোৱে লোকসভা খেলিব পাৰে, আৰু তাৰ ওপৰত 21 বছৰ যাৰ হৈছে আৰু 25 বছৰ যাৰ বয়স হৈ গৈছে তেওঁলোকৰ সকলোৱে ৰাজ্যসভাত খেলিব পাৰে, বিচাৰিব পাৰে টিকেট। গতিকে তেখেতসকল সেইটো মানে পৰহি সন্ধিয়া 6:30 এই প্ৰতিদ্বন্দ্বীৰ ভাৱ, এই আমাৰ মানে প্ৰত্যাশীৰ ভাৱবিলাক আছিল, কিন্তু 6:30 পিছত পৰহি সন্ধিয়াৰ পৰা এতিয়া আমি এক পৰিয়ালৰ এক সদস্য, এক সংকল্প, এক লক্ষ্য, আকৌ এবাৰ মোদী চৰকাৰ। ৰাজ্যৰ 11টা সমষ্টিৰ প্ৰাৰ্থী তালিকা ঘোষণা কৰি অনাগত সাধাৰণ নিৰ্বাচনৰ বাবে সাজু এতিয়া শাসকীয় দল বিজেপি। প্ৰাৰ্থী তালিকা ঘোষণা কৰাৰ পিছত নিৰ্বাচন তথা প্ৰচাৰৰ বাবে আগবাঢ়িছে বিজেপি প্ৰাৰ্থীসকল। বিজেপি প্ৰাৰ্থী তালিকা ঘোষণা হোৱাৰ বিপৰীতে এতিয়াও প্ৰাৰ্থী তালিকা প্ৰস্তুত কৰিব পৰা নাই কংগ্ৰেছে। ৰাহুল গান্ধীয়ে এতিয়াও ব্যস্ত ভাৰতজোৰো ন্যায় যাত্ৰাত। মল্লিকাৰ্জুন খৰ্গে কংগ্ৰেছৰ সভাপতিৰ দায়িত্ব পালন কৰিলেও এতিয়াও কংগ্ৰেছৰ প্ৰতিটো সিদ্ধান্ত যেন ৰাহুল গান্ধীৰ ওপৰতে নিৰ্ভৰশীল। ৰাজ্যিক বিজেপিৰ তৎপৰতাৰ বিপৰীতে প্ৰদেশ কংগ্ৰেছৰ প্ৰাৰ্থী তালিকালৈ বাট চাবলগীয়া হৈছে ৰাহুল গান্ধীৰ অনুমোদনলৈ। ভাৰত জোৰত ব্যস্ত ৰাহুল গান্ধীক ৰাজ্যিক নেতৃত্বৰ সাক্ষাৎ পোৱাই কঠিন হৈ পৰিছে। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ ৰাহুল গান্ধীৰ সাক্ষাতৰ বাবে দিল্লীত বাহৰ পাতিছেগৈ। অসমত প্ৰদেশ কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙে ৰাহুল গান্ধীৰ সাক্ষাতৰ বাবে ৰাজস্থান পাইছেগৈ। লক্ষণীয়ভাৱে ৰাহুল গান্ধীয়ে 2 মাৰ্চত ৰাজস্থানৰ পৰা পুনৰ ভাৰত জোৰ যাত্ৰা আৰম্ভ কৰিছে। ৰাজস্থানৰ পৰা মধ্যপ্ৰদেশৰ মাজেৰে ৰাহুল গান্ধীয়ে 700 কিলোমিটাৰ যাত্ৰা কৰাৰ কথা। নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাক সময়ৰ অপচয় বুলি সমালোচনা কৰিছে বিজেপি নেতাই। বিজেপি নেতৃত্ব তথা নিৰ্বাচনী সমিতিয়ে দিল্লীৰ ৰাজ্যিক নেতৃত্বৰে ইখনৰ পিছত সিখন বৈঠক পাতি প্ৰাৰ্থী সন্দৰ্ভত সমীক্ষা চলাই প্ৰাৰ্থী নিৰ্দিষ্ট কৰিছে। সমীক্ষা অনুসৰিয়ে টিকেট পোৱা নাই বৰ্তমানৰ বহু সাংসদেও। বিজেপিৰ এনে তৎপৰতাৰ বিপৰীতে কংগ্ৰেছে সময়ত প্ৰাৰ্থী তালিকা ঘোষণা কৰিব নোৱাৰাটোৱে অধিক বিপৰ্যয় ঘটাব নেকি বিৰোধী দলটোক। কংগ্ৰেছে এতিয়াও প্ৰাৰ্থী তালিকা ঘোষণা কৰিব নোৱাৰা সন্দৰ্ভত এতিয়া তীৰ্যক মন্তব্য কৰি বিজেপি সাংসদ দিলীপ শইকীয়াই ক'লে, মিত্ৰ দলে প্ৰাৰ্থী ঘোষণা কৰা মানে নিৰ্বাচনেই পাৰ হ'ব। চাওকচোন, তেওঁলোকৰ আকৌ বহুত দল বহুত নহয়, দলৰ আকৌ তেওঁলোকৰ বুথ কমিটিও বনোৱা নাই, সেইবিলাক বনাব লাগিব, সেইবিলাক বনাওঁতে সময় লাগিব, বোধহয় ইলেকশ্যনটো পাৰ হৈ যাব তেতিয়ালৈকে বুথ কমিটিবিলাক হ'ব। ধন্যবাদ।
লোকসভা নির্বাচনত ধুবুরী নগাঁও করিমগঞ্জ সমষ্টিত প্রার্থী দিব এআইডিএফে। ধুবুরীত বদরুদ্দিন আজমল, নগাঁও ঢিঙৰ বিধায়ক আমিনুল ইসলাম আর করিমগঞ্জত দাবাহরুল ইসলাম, শফিকুল ইসলাম চৌধুরীর মাজেরে এজনে পাব প্রার্থী। প্রার্থিত্ব পাওয়ার সম্ভাবনা আছে। গুৱাহাটীর হাতীগাঁওয়ের মনীষা বিবাহ ভবনত অনুষ্ঠিত এআইডিএফর জেনেরেল কাউন্সিলর বৈঠকত এই সিদ্ধান্ত লওয়া হয়েছে। এআইডিএফর জেনেরেল বৈঠক অনুষ্ঠিত হয়েছে হাতীগাঁওয়ের মনীষা বিবাহ ভবনত অনুষ্ঠিত হয়েছে এই বৈঠক। এই বৈঠকত প্রার্থীক লৈ আলোচনা করা হয়েছে, কেবাটাও সিদ্ধান্ত গুরুত্বপূর্ণ সিদ্ধান্ত লওয়া হয়েছে এই বৈঠক। এআইডিএফর তিনটা সমষ্টিত প্রার্থী ঘোষণার সন্দর্ভত আলোচনা করা হয়েছে এই বৈঠক। এক বছর মানে কই আছো, এক হাজার বার কলে বলে মই আছো। আমার হাজি আমিল, আমি আমার এমএলএ নকা দিছো এই তিন মাহর পর পায়দান কাম করে আছে। করিমগঞ্জ দুইজনে কাম করে আছে, এটা হব পারে আজি রাতি লৈকে আমি বহি একজন ঠিক করিম, একজন ভারুল ইসলাম আর সফিকুল ইসলাম, ডক্টর ভারুল ইসলাম আর সাবুল ইসলাম। নগাঁওর কথাটো কইছো, নগাঁওত কেনে ধরনে আপনাদের যুজ হব? নগাঁও আমি তিনটা তিনটা পাম বিচার, কংগ্রেস এতিয়ালৈকে ফিল্ড নাই, এগুলো দিল্লিত লড়াই করে আছে, ময়দান ইয়াত লড়াই দিল্লিত করে আছে, কি হব? আর রাহুল গান্ধীর যিমানই পোক মেইন জেনারেল সেক্রেটারি রাহুল গান্ধী নাম দিছে খড়গেজি, রাহুল গান্ধী যাত্রা করে আছে নিয়াজ যাত্রা, কি পাব কি না পাব তো সকলে জানে। আপনার যদি পানি লাগে তো আপনার পড়ে দিম, সিএমও কে যদি ভাল পানি থাকে আমাকে দিও, আমি খাম, আমি পঠাই দিম। নগাঁও লোকসভা সমষ্টিত চুকে কোণে রাইজে যথেষ্ট সঁহারি দিছে আমাক, আর আমি বিজেপির লগত আমার প্রতিদ্বন্দ্বিতা হব, আর বিজেপিক কমপক্ষেও 2-3 লাখ ভোটের ব্যবধানত পরাজিত করে আমি নগাঁও লোকসভা সমষ্টি দখল করব পাৰিম বলে আমি আশাবাদী। এটা বিজেপিয়ে শেষ প্রচেষ্টা এইটা চলাই আছে যে কংগ্রেস যেহেতু অস্তিত্বহীন, গতি তৃণমূল পর্যায়ের কংগ্রেস কর্মীক যান বেশি পারে বিজেপিত যোগদান করাই, বিশেষকে সংখ্যালঘু যখন কংগ্রেস কর্মী আছে মন্ডল কংগ্রেস বা ব্লক কংগ্রেস, এই যা 2-3 দিনত বহু কেজনক জয়েন করাইছে আর বাকি কেজনকো বিজেপিত জয়েন করাবলৈ চেষ্টা চলাই আছে, কারণ কংগ্রেসের এটা তৃণমূল পর্যায়ের কর্মী ভাবিছে যেহেতু কংগ্রেস আর বিজেপি একাকার হয়ে গেল যুদ্ধকণ যুদ্ধকণ আমার বিজেপি আর এডিএফর মজতে হব, তাত বাকি দল কোনো ফ্যাক্টরে হয়ে থাকা নাই। যোৰহাটৰ উন্নয়ন মার্কেটৰ ভৱনত অঘটন, ভৱনটোত লিফটৰ বাবে নির্মাণ কৰা গাঁতত পৰিছে এজন যুৱক। অমৰ বাস্পৰ নামৰ এজন যুৱক গাঁতত পৰিছে। যোৰহাট পৌৰসভাই লিফট বহুৱাৰ বাবে নির্মাণ কৰি থৈছিল এই গাঁতটো, আৰু এই গাঁততে পৰিছিল যুৱকজন। দেৱাল ভাঙি এছডিআৰএফে উদ্ধাৰ কৰে পিছত আবদ্ধ হৈ থকা যুৱকজনক। জে এম চি এছত ভৰ্তি কৰোৱা হৈছে যুৱকজনক। গাঁতত পানী থকাৰ বাবে সৌভাগ্যক্ৰমে ৰক্ষা পৰে যুৱকজন। এনেদৰে উন্মুক্ত অৱস্থাত আছিল গাঁতটো, আৰু এই গাঁতটো লিফটৰ বাবে খান্দি ৰখা হৈছিল উন্নয়ন মাৰ্কেটত। এনেদৰে খান্দি ৰখা লিফটৰ বাবে খান্দি ৰখা গাঁতত পৰিছিল যুৱকজন, কিন্তু সৌভাগ্যক্ৰমে ৰক্ষা পৰে যুৱকজন। ইতিমধ্যে চিকিৎসাধীন হৈ আছে যুৱকজন। এদিনৰ আৰক্ষীৰ জিম্মাৰ পিছত আজি পুনৰ আদালতত হাজিৰ কৰোৱা হ'ব অভিমান্যু দাসক। দেওবাৰ আৰক্ষীয়ে এদিনৰ জিম্মাত লৈছিল অভিমান্যুক। সৰুপথাৰ আৰক্ষীয়ে পুনৰ অভিমান্যুক জিম্মাত লোৱাৰ সম্ভাৱনা। 11 মাৰ্চত চানমাৰী আৰক্ষীয়ে জিম্মাত বিচাৰিব অভিমান্যু দাসক। গোলাঘাট আদালতত জিম্মা বিচাৰি আবেদন জনাব চানমাৰী আৰক্ষীয়ে। উল্লেখ যে নতুন ৰূপ লৈ ৰূপ সলাই সৰুপথাৰ আৰক্ষীৰ জালত পৰিল প্ৰয়াত বিজেপি নেত্ৰী ইদ্ৰাণী তহবিলদাৰৰ মৃত্যুৰ অন্যতম অভিযুক্ত অভিমান্যু দাস। সৰুপথাৰত এখন ধাবাত গুলীচালনাৰ ঘটনাৰ পিছতে আৰক্ষীৰ জালত পৰিছে অভিমান্যু দাস। নিউজ 18ৰ হাতত পৰিছে অভিমান্যু দাসৰ বিশেষ ফটোখন। ৰূপ সলাই আৰক্ষী চকুত ধূলি দি এনেদৰে পলাই আছিল অভিমান্যু দাসে। সেই ফটোখন দেখিছে কেনেদৰে ৰূপ সলাইছে, এতিয়া দাড়ি হৈছে এখন নতুন ৰূপ। এনেদৰে ৰূপ সলাই তেওঁ লুকাই আছিল অভিমান্যু দাসে। গ্ৰেপ্তাৰ ভয়ত বিভিন্ন স্থানত আত্মগোপন কৰিছিল অভিমান্যু দাসে। আৰক্ষীৰ ভয়ত বেগ ধৰিও কুকাৰ্য কিন্তু এৰা নাছিল, যাৰ পৰিণতিতে পুনৰ ধৰা পৰে অভিমান্যু দাস। উজনি অসমত ৰূপ সলাই বেলেগৰ পৰিচয়ৰে চলাই আছিল কয়লা চিণ্ডিকেট। সৰুপথাৰ ধাবাত গুলীচালনা কৰাৰ পিছতে সমগ্ৰ ঘটনা পোহৰলৈ আহে, আৰু লগে লগে পোহৰলৈ আহিছে অভিমান্যু দাসৰ বহু অকথিত কাহিনী।
যোৰহাটত ফেৰীৰ পৰা ব্ৰহ্মপুত্ৰত জাঁপ দিছে যুৱতীয়ে। যোৰহাটৰ নিমাতীঘাটৰ অফলামুখ ঘাটৰ পৰা মাজুলীমুখী ফেৰীত এই ঘটনাটো সংঘটিত হৈছে। নিমাতীঘাটত থকা এছ ডি আৰ এফৰ এটা দলে তাৎক্ষণিকভাৱে অভিযান চলাই যুৱতীগৰাকীক উদ্ধাৰ কৰিবলৈ সক্ষম হয়। যুৱতীগৰাকীক চিকিৎসাৰ বাবে জে এম চি এললৈ প্ৰেৰণ কৰা হৈছে। যুৱতীগৰাকীয়ে আত্মহত্যা কৰিব চেষ্টা কৰিছিল কিন্তু ৰক্ষা কৰিবলৈ সক্ষম হয় এছ ডি এফৰ দলে। পানীত জঁপিয়াই উদ্ধাৰ কৰিবলৈ সক্ষম হয় যুৱতীগৰাকীক। যোৰহাটত ফেৰীৰ পৰা ব্ৰহ্মপুত্ৰত জাঁপ দিছিল যুৱতীগৰাকীয়ে। অফলামুখ ঘাটত এই ঘটনাটো সংঘটিত হৈছে। ফেৰীৰ পৰা জাঁপ দিছিল যুৱতীগৰাকীয়ে কিন্তু যুৱতীগৰাকীৰ পিছত ৰক্ষা পৰে উদ্ধাৰ কৰিবলৈ সক্ষম হয় এছ ডি আৰ এফৰ দলে। এই দৃশ্য বন্দী হৈছে কেমেৰাত। যুৱতীগৰাকীক চিকিৎসাৰ বাবে ইতিমধ্যে চিকিৎসালয়ত ভৰ্তি কৰা হৈছে। জে এম চি এইচত চিকিৎসা কৰি থকা হৈছে যুৱতীগৰাকীক। ব্ৰহ্মপুত্ৰৰ পৰা এনেদৰে জীৱনতে উদ্ধাৰ কৰিবলৈ সক্ষম হয় যুৱতীগৰাকীক। এই ঘটনাটো সংঘটিত হৈছিল নিমাতীঘাটত। অফলামুখ ঘাটৰ পৰা মাজুলীমুখী আছিল এই ফেৰীখন আৰু যুৱতীগৰাকীও আছিল সেই ফেৰীখনতে আৰু তাৰ পৰাই হঠাতে জাঁপ দিবলৈ চেষ্টা কৰে। চেষ্টা নহয়, জঁপিয়াই পৰে ব্ৰহ্মপুত্ৰৰ বুকুত কিন্তু তেওঁক ৰক্ষা কৰিবলৈ সক্ষম হয় উদ্ধাৰ কৰে জীৱনতে উদ্ধাৰ কৰিবলৈ সক্ষম হয় যুৱতীগৰাকীক। এতিয়াও চিকিৎসাধীন হৈ আছে যুৱতীগৰাকী কিন্তু কিহৰ কাৰণে জঁপিয়াইছিলে বা এই ঘটনা আৰক্ষী এতিয়া অনুসন্ধান অব্যাহত ৰাখিছে। হয়তো সকলো কথা পোহৰলৈ আহিব কিন্তু কিহৰ কাৰণে জঁপিয়াইছিলে সেই কথা এতিয়াও পোহৰলৈ অহা নাই। এনেধৰণে ঘটনা কৰিবলৈ কিহৰ কাৰণে যুৱতীগৰাকীয়ে লৈছিলে বা কি পৰিকল্পনা আছিলে সকলোখিনি হয়তো পোহৰলৈ আহিব কিন্তু এতিয়াও চিকিৎসাধীন হৈ আছে যুৱতীগৰাকী আৰু এই ঘটনাৰ কোনো তথ্য পোহৰলৈ অহা নাই। দুদিনীয়া ভ্ৰমণসূচীৰে অহা 8 মাৰ্চত অসমলৈ আহিব প্ৰধানমন্ত্ৰী মোদী। 8 মাৰ্চত কাজিৰঙা পৰিদৰ্শন কৰাৰ লগতে 9 মাৰ্চত যোৰহাটলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। দেশৰ প্ৰধানমন্ত্ৰী যোৰহাটলৈ আগমনক লৈ এতিয়া যুদ্ধকালীন প্ৰস্তুতি চলিছে যোৰহাটত। ব্যস্ত হৈ পৰিছে চৰকাৰ তথা যোৰহাট জিলা প্ৰশাসন। এই বিশাল আয়োজনৰ তদাৰক কৰিবলৈ তথা চৰকাৰী কাৰ্যসমূহৰ বাবে যোৰহাটলৈ আহিব মন্ত্ৰী সাংসদকে ধৰি বহু শীৰ্ষ আমোলা তথা আৰক্ষী বিষয়া। প্ৰধানমন্ত্ৰীৰ আগমনৰ বাবে ইতিমধ্যে যোৰহাট জিলা প্ৰশাসনে বুক কৰিছে যোৰহাটৰ সকলো হোটেল, ৰিজৰ্ট, লজ আৰু গেষ্ট হাউচ। প্ৰায় 800 কোঠা ইতিমধ্যে বুক কৰিছে যোৰহাট জিলা প্ৰশাসনে। 7 মাৰ্চৰ পৰা 10 মাৰ্চলৈকে বুক কৰা হৈছে হোটেলৰ কোঠাসমূহ। উল্লেখ্য যে যোৰহাটলৈ অহা চৰকাৰী বিষয়া তথা আৰক্ষী বিষয়াসকলে তেওঁলোকে হোটেলত থকা খোৱাৰ খৰচ প্ৰথমতে নিজে বহন কৰিব লাগিব আৰু পিছত বিভাগীয় নিয়ম অনুসৰি চৰকাৰৰ ফালৰ পৰা এই ব্যয়ৰ ধন লাভ কৰিব। শনিবাৰে ডি চি অফিচৰ এখন মিটিং তেওঁলোকে কৰিছিলে, নিমন্ত্ৰণ কৰিছিলে আমাক। তেওঁতে ঠিক কৰিলে যে আমাৰ গোটেই ৰুমখিনি লাগে কিন্তু আমাৰ প্ৰাইভেট কিচন বুকিং আছিলে কাৰণে 12টা ৰুমৰ 8টা ৰুম দিব পাৰিম। হোটেল হেৰিটেজৰ গোটেইখিনি ৰুমে প্ৰায় বুকিং কৰিছে, গোটেইখিনি 28 ৰুম 22 সামথিং কৰিছে আৰু কৰিছে। আমাৰো বৰ্তমান 31টা ৰুম আছে অলৰেডি। আপোনাৰ 7, 8, 9, 10 আপোনাৰ কমপ্লিট বুক কৰিছে মোদীজী আহিবৰ বাবে। আপোনাৰ কিংডম পেলেচ, আমি ছাৰক কৈছো ডিষ্ট্ৰিক্টক যিমান পাৰো সহায় কৰিম আমাৰ পিনৰ পৰা, ছাৰ্ভিচৰ ক্ষেত্ৰত হওক, খানাৰ ক্ষেত্ৰত হওক। চৰকাৰৰ শীৰ্ষ আমোলা আৰক্ষী বিষয়াসকলৰ উপৰিও প্ৰধানমন্ত্ৰীৰ লগত আহিব বিশেষ নিৰাপত্তাৰক্ষীৰ লগতে প্ৰধানমন্ত্ৰী কাৰ্যালয়ৰ বিষয়াৰ এটা বৃহৎ দল। দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে নৈশ যাপন কৰিব লগা যোৰহাট আৱৰ্ত ভৱনৰ বহু কোঠা নতুনকৈ নিৰ্মাণ কৰা হৈছে। প্ৰধানমন্ত্ৰীৰ বাবে নতুন ৰূপত নিৰ্মাণ কৰি থকা হৈছে আৱৰ্ত ভৱনৰ বিশেষ কোঠা। প্ৰধানমন্ত্ৰী মোদীয়ে 8 মাৰ্চত যোৰহাটৰ বিমানবন্দৰত অৱতৰণ কৰাৰ পিছতেই কাজিৰঙালৈ যাব আৰু তাৰপিছত 8 মাৰ্চত কাজিৰঙাত থকাৰ বিপৰীতে 9 মাৰ্চত যোৰহাট আৱৰ্ত ভৱনত নৈশ যাপন কৰিব। তারিখে আবেলি প্রধানমন্ত্রী ডাঙরিয়া আমার রয়েয়া বিমানবন্দরত উপস্থিত হব। তারপরা তেখেত কাজিরঙালৈকে যাব, কাজিরঙাত নৈশ যাপন করব। 9 তারিখে রাতেপার প্রধানমন্ত্রী ডাঙরিয়ায় কাজিরঙাত জীপ সাফারি আর হাতি সাফারি করব। তারপর তেখেতে অরুণাচললৈ যাব, অরুণাচললৈ আহি আমার লাচিতর প্রতিমূর্তি রাইজর কারণে উৎসর্গা করব।
তার পাছত তেখেতে আকৌ আমার যখন মেলেং মেটেলি তার বিশাল সভাখনত রাইজক সম্বোধন করব আর রাতে আমার যোরহাট সার্কিট হাউসত তেখেতে নৈশ যাপন করব দশ তারিখে অপরাধী বিদায় বা বিদায় লোক আমার কারণে গৌরব এইটা সঁচাকে প্রধানমন্ত্রী ডাঙরিয়া মই এনেকুৱা প্রধানমন্ত্রী দেখিছো যে যিজন প্রধানমন্ত্রী অসমৰ পৰা চৌব্বিশ বছর রাজ্যসভার সাংসদ আছিল দশ বছর প্রধানমন্ত্রী আছিল অসমত তেনেকৈ থাকা নাছিল কিন্তু এইগৰাকী প্রধানমন্ত্রী তিনি মাহৰ পাছে পাছে অসমত আহে আর অসমত নৈশ যাপন করে আমার কারণে এটা গৌরবর কথা যোরহাটবাসীর কারণে কাজিরঙাবাসীর কারণে গৌরবর কথা মই কলোয়ে বিশ্ব বিশ্রুত বিশ্ব বন্দিত নেতা বিশ্বর জনপ্রিয় প্রধানমন্ত্রী জনপ্রিয় রাজনীতিবিদ তেওঁ আহি পেলাই আমার কাজিরঙাত থাকিব কাজিরঙায় সেইদিনাখন এশ শতাংশ প্রাণ পাই উঠিব মই আশাবাদী আর ইয়ার লগে লগে সময় হয়েছে এটা বাতর বিদায় লওয়ার নমস্কার।